কন্টেক্ট সময় আগত বিজেপিয়ে আত্মসহায়ক গোটৰ মাননীয় মহিলাসকলক চেক বিলাবৰ কাৰণে মিটিং কৰিছিল। মহিলাসকল ৰাস্তালৈ ওলাই পেলাই বাছখন ৰাখিলে আৰু ৰাহুল গান্ধীক ক'লে যে আপোনাক আমি লগ পাব বিচাৰিছোঁ, আপোনালোকৰ কাবা কাবাৰ লগত নিশ্চয় ফুটেজ ওলাব। আজি এই কথাৰ পৰা কি প্ৰমাণ হ'ল যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিমানেই টকা পইচা নিবিলাওক অসমৰ মানুহৰ চেতনাই বুজি পায় ৰাহুল গান্ধী ডাঙৰীয়াৰ নীতি আদৰ্শ কি, চিন্তা চৰ্চা কি, উদ্দেশ্য কি। আজি মহিলাসকলে ক'লে আত্মসহায়ক গোটৰ টকা বিলোৱা মিটিঙত মহিলাই ৰাহুল গান্ধী ডাঙৰীয়াক কৈছে যে আপুনি অহাৰ কাৰণে আমি পইচা পাইছোঁ। ইমান দিনে বিজেপিৰ যোৰহাটৰ মৰিয়নী মহিলালৈ মনত পৰা নাছিল, যিদিনাখন 18 জানুৱাৰীত ৰাহুল গান্ধী ডাঙৰীয়া যোৰহাটত মৰিয়নী প্ৰৱেশ কৰিলে তেওঁলোকে যে প্ৰতিশ্ৰুতি পূৰণ কৰা নাই, তেওঁলোকে যে কাম কৰা নাই, তেওঁলোকৰ জনপ্ৰিয়তা যে হ্ৰাস পাইছে সেই কথাত ভীতিগ্ৰস্ত হৈ তেওঁলোকে মানুহ গোটাইছিলে চেক বিলাবৰ কাৰণে। চেক বিলোৱা জেগাত মহিলাই বাছ ৰাখি ৰাহুল গান্ধী ডাঙৰীয়াক নমাই নি চেল্ফি ল'লে, আদৰিলে, বেগৰ পৰা গামোচা উলিয়াই দিলে, এফালে চেক নিবলৈ আহিছে এফালে বেগত ৰাহুল গান্ধীৰ কাৰণে গামোচা ল'বলৈ লৈ আহিছে। ইয়াতকৈ ডাঙৰ সফলতা আমাক কি লাগে? কণ্টেক্ট সময় আগত বিজেপিয়ে আত্মসহায়ক গোটৰ মাননীয় মহিলাসকলক চেক বিলাবৰ কাৰণে মিটিং কৰিছিল। মহিলাসকল ৰাস্তালৈ ওলাই পেলাই বাছখন ৰাখিলে আৰু ৰাহুল গান্ধীক ক'লে যে আপোনাক আমি লগ পাব বিচাৰিছোঁ, আপোনালোকৰ কাবা কাবাৰ লগত নিশ্চয় ফুটেজ ওলাব। আজি এই কথাৰ পৰা কি প্ৰমাণ হ'ল যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিমানেই টকা পইচা নিবিলাওক অসমৰ মানুহৰ চেতনাই বুজি পায় ৰাহুল গান্ধী ডাঙৰীয়াৰ নীতি আদৰ্শ কি, চিন্তা চৰ্চা কি, উদ্দেশ্য কি। আজি মহিলাসকলে ক'লে আত্মসহায়ক গোটৰ টকা বিলোৱা মিটিঙত মহিলাই ৰাহুল গান্ধী ডাঙৰীয়াক কৈছে যে আপুনি অহাৰ কাৰণে আমি পইচা পাইছোঁ। ইমান দিনে বিজেপিৰ যোৰহাটৰ মৰিয়নী মহিলালৈ মনত পৰা নাছিল, যিদিনাখন 18 জানুৱাৰীত ৰাহুল গান্ধী ডাঙৰীয়া যোৰহাটত মৰিয়নী প্ৰৱেশ কৰিলে তেওঁলোকে যে প্ৰতিশ্ৰুতি পূৰণ কৰা নাই, তেওঁলোকে যে কাম কৰা নাই, তেওঁলোকৰ জনপ্ৰিয়তা যে হ্ৰাস পাইছে সেই কথাত ভীতিগ্ৰস্ত হৈ তেওঁলোকে মানুহ গোটাইছিলে চেক বিলাবৰ কাৰণে। চেক বিলোৱা জেগাত মহিলাই বাছ ৰাখি ৰাহুল গান্ধী ডাঙৰীয়াক নমাই নি চেল্ফি ল'লে, আদৰিলে, বেগৰ পৰা গামোচা উলিয়াই দিলে, এফালে চেক নিবলৈ আহিছে এফালে বেগত ৰাহুল গান্ধীৰ কাৰণে গামোচা ল'বলৈ লৈ আহিছে। ইয়াতকৈ ডাঙৰ সফলতা আমাক কি লাগে? কণ্টেক্ট সময় আগত বিজেপিয়ে আত্মসহায়ক গোটৰ মাননীয় মহিলাসকলক চেক বিলাবৰ কাৰণে মিটিং কৰিছিল। মহিলাসকল ৰাস্তালৈ ওলাই পেলাই বাছখন ৰাখিলে আৰু ৰাহুল গান্ধীক ক'লে যে আপোনাক আমি লগ পাব বিচাৰিছোঁ, আপোনালোকৰ কাবা কাবাৰ লগত নিশ্চয় ফুটেজ ওলাব। আজি এই কথাৰ পৰা কি প্ৰমাণ হ'ল যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিমানেই টকা পইচা নিবিলাওক অসমৰ মানুহৰ চেতনাই বুজি পায় ৰাহুল গান্ধী ডাঙৰীয়াৰ নীতি আদৰ্শ কি, চিন্তা চৰ্চা কি, উদ্দেশ্য কি। আজি মহিলাসকলে ক'লে আত্মসহায়ক গোটৰ টকা বিলোৱা মিটিঙত মহিলাই ৰাহুল গান্ধী ডাঙৰীয়াক কৈছে যে আপুনি অহাৰ কাৰণে আমি পইচা পাইছোঁ। ইমান দিনে বিজেপিৰ যোৰহাটৰ মৰিয়নী মহিলালৈ মনত পৰা নাছিল, যিদিনাখন 18 জানুৱাৰীত ৰাহুল গান্ধী ডাঙৰীয়া যোৰহাটত মৰিয়নী প্ৰৱেশ কৰিলে তেওঁলোকে যে প্ৰতিশ্ৰুতি পূৰণ কৰা নাই, তেওঁলোকে যে কাম কৰা নাই, তেওঁলোকৰ জনপ্ৰিয়তা যে হ্ৰাস পাইছে সেই কথাত ভীতিগ্ৰস্ত হৈ তেওঁলোকে মানুহ গোটাইছিলে চেক বিলাবৰ কাৰণে। চেক বিলোৱা জেগাত মহিলাই বাছ ৰাখি ৰাহুল গান্ধী ডাঙৰীয়াক নমাই নি চেল্ফি ল'লে, আদৰিলে, বেগৰ পৰা গামোচা উলিয়াই দিলে, এফালে চেক নিবলৈ আহিছে এফালে বেগত ৰাহুল গান্ধীৰ কাৰণে গামোচা ল'বলৈ লৈ আহিছে। ইয়াতকৈ ডাঙৰ সফলতা আমাক কি লাগে?